লোকসভা নির্বাচনের পূর্বে এনডিএর মুখ্যম আঘাত এনডিএর পৰা সমর্থন প্রত্যাহার করেছে এআইএডিএমকে তামিলনাডুত দলৰ এখন বৈঠকৰ পিছতে এই ঘোষণা কৰিছে এআইএডিএমকেৰ নেতৃত্বই নিৰ্বাচনৰ পূৰ্বে এই ঘোষণাই দক্ষিণ ভাৰতৰ ৰাজনীতিত বিজেপিৰ বাবে সৃষ্টি কৰিব তীব্র প্ৰত্যাৱৰ্তন বিজেপিৰ কিছু কামকাজক লৈ অসন্তুষ্ট এনডিএৰ অন্যতম অংশীদাৰী দলটো যাৰ বাবে এই সমৰ্থন প্ৰত্যাহাৰ কৰিছে দলটোৱে